Welcome back, Mahmadur Blogs. Aji apnalokok Shillongor para Guwahati loike by route karere dekhuaboloi chesta korim aru apnalokok moi Shillongor bibhinno tourist place, picnic place, sabologia thai, park, serapunji, goha guti kini moi eta video cover koriboloi chesta korisilu. আৰু ভিডিওটো মই ইউটিউব চেনেলত দিছিলোঁ যদি আপোনালোকে চোৱা নাই চাব বিচাৰে মই আই বটনত লিংক দি দিছোঁ বা ডেচক্ৰিপশ্যনত লিংক আছে আপোনালোকে ক্লিক কৰি ভিডিঅ'টো চাব পাৰে আৰু আজি আমি যেতিয়া ঘৰৰ পৰা শ্বিলংলৈকে আহিছিলোঁ তেতিয়া ৰাতি আছিলে ৰাতিৰ সময়ত আন্ধাৰত কোনো ধৰণৰ ভিউ দেখুৱাব পৰা নাছিলোঁ আপোনালোকক কিন্তু আজি বর্তমান আমি শিলং হোটেলৰ পৰা উলাই এতিয়া কাৰত উঠিলোঁ আৰু কাৰৰ পৰা আপোনালোকক শিলং চহৰটো শিলং মাৰ্কেটটো শিলং বজাৰ শিলং চিটিটো পৰা আৰম্ভ কৰি গুৱাহাটী খানাপাৰালৈকে আপোনালোকক এইটো ভিডিঅ'ত দেখুৱাবলৈ চেষ্টা কৰিম ৰুটবিলাক দেখুৱাম আপোনালোকক বাই ৰুট কাৰেৰে গৈ গৈ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰি আছোঁ যদি আপোনালোকে মোৰ ভিডিঅ'টো ভাল পায় তেতিয়াহ'লে লাইক এটা কৰি দিব আৰু যদি কিবা ক'বলগীয়া থাকে কমেণ্টত জনাব আৰু কিবা ভুল ভ্ৰান্তি হ'লে নিজ বুলি ক্ষমা কৰি কমেণ্টত শুধৰাই দিব আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক টু ফাৰ্ষ্ট টু লাষ্ট চাওক কাৰণ শ্বিলঙৰ পৰা গুৱাহাটী খানাপাৰালৈকে গোটেইখিনি আপোনালোকক এইটো ভিডিঅ'ত কভাৰ কৰিবলৈ চেষ্টা কৰি আছোঁ বেছি দীঘল নকৰোঁ ভিডিঅ'টো আপোনালোকক দেখুৱাম যিমান পাৰোঁ আপোনালোকৰ ৰাস্তাৰ দুয়োকাষেৰে দোকান পোহাৰ ঘৰ ফাৰি পাহাৰ পৰ্বত নদী নদী নৰ্দমা যিবিলাক আছে তাৰপিছত ৰুট ফ'ৰ লাইন ৰুট ডাঙৰ ডাঙৰ শ্বপিং মল ডাঙৰ ডাঙৰ বিল্ডিং পাহাৰ পৰ্বত পিকনিক প্লেচ ইণ্ডাষ্ট্ৰি কোম্পানী গোটেইখিনি আপোনালোকক অলপ অলপ দেখুৱাবলৈ লৈ গৈ আছোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই থাকক উপভোগ কৰি থাকক ডাঙৰ ডাঙৰ ব্ৰিজ দেখুৱাই আছোঁ আৰু শ্বিলং টু গুৱাহাটীলৈকে যিমান বাই ৰোডৰ দুয়োপিনে ৰাস্তাৰ দুয়োপিনে যিমান পিকনিক প্লেচ আছে ধুনীয়া ধুনীয়া পইণ্ট আছে ধুনীয়া ধুনীয়া ভিউ পইণ্ট আছে গোটেইখিনি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰি আছোঁ আপোনালোকে চাই থাকক শ্বিলঙৰ পৰা আমি পাৰ্চনেল গাড়ী নহয় আমি বেলেগ কাৰেৰে আহি আছোঁ এল টু 800 যিবিলাক নতুনকৈ হৈছে আমাৰ কেমেৰাৰ সন্মুখত এখন গাড়ী গৈ আছে এইবিলাক গাড়ীৰে আমি আহি আছোঁ আৰু আপোনালোকে চাব পাৰে চাওক মোৰ ভিডিঅ' কোৱালিটিটো অলপ শ্ল' মোশ্যনত হৈছে এইটো কাৰণেই মানে পাহাৰীয়া ঠাই গাড়ীবিলাক লাহে লাহে ওপৰলৈ উঠে তললৈ নামে মানে টাৰ্ণিং ৰাস্তাবিলাক ইমান আপোনাৰ বেছি দূৰলৈকে চিধা নহয় একা বেকা ৰাস্তাহে সেইকাৰণে গাড়ীবিলাক অলপ লাহে লাহে গৈ আছে কিন্তু মই ভিডিঅ'খিনি অলপ ফাষ্ট ফাষ্ট দিব বিচাৰিছিলোঁ কিন্তু ভিডিঅ'কেইটা অলপ কপি আছে মই মানে বেলেগ এটা মোবাইলেৰে ৰেকৰ্ডিং কৰি আছোঁতো মোৰ মোবাইলটো অলৰেডি চুইচ অফ হৈ গ'ল চাৰ্জ নাইকিয়া হৈ গ'ল কিন্তু ৰাতি মোবাইলটো চাৰ্জত দিছিলোঁ ঠিকেই কিন্তু চুইচ দিয়া নাছিলোঁ সেইকাৰণে চুইচ অফ হৈ গ'ল এতিয়া মোৰ ফ্ৰেণ্ডৰ মোবাইলেৰে ৰেকৰ্ডিং কৰি আছোঁ সেইকাৰণে ভিডিঅ' কোৱালিটিটো অলপ ভাল হ'ব পাৰে কিন্তু যিবিলাক ভিডিঅ'ৰ যিটো শ্ল' মোশ্যনৰ যিটো অপশ্যন আছিলে মানে গাড়ীবিলাক গাড়ী ৰানিঙৰ অৱস্থাত অলপ কপি কপি থাকে সেইকাৰণে ভিডিঅ'টো অলপ ফাষ্ট কৰি দিলে ভিডিঅ'বিলাক বেছি কপি কপি থাকে আপোনালোকে বৰিং হৈ যাব বা ভাল নাপাবও পাৰে সেইকাৰণে যেনেকৈ আছিল তেনেকৈ আপোনালোকক দি দিছোঁ ভিডিঅ'টো অলপ দীঘল হ'ব পাৰে কিন্তু আপোনালোকে ফাৰ্ষ্ট টু লাষ্ট চাব আৰু আপোনালোকে চাওক আটাইতকৈ ডাঙৰ শ্বিলং মাৰ্কেট গলি শ্বিলঙৰ পৰা ওলাই আহি যিটো ভিউ পইণ্ট আমি এতিয়া দেখা পাইছোঁ বা আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ গাড়ীৰ ভিতৰৰ পৰা চাওক আপোনালোকে চাব পাৰে কিমান ধুনীয়া নদীৰ দুয়োকাষেৰে পাহাৰ পৰ্বত আৰু মানুহে ইয়াত গাড়ী ৰখি চেল্ফি উঠাই ফটো উঠাই এইটো ভিউ পইণ্ট বুলি ক'ব পাৰোঁ চেল্ফি পইণ্ট বুলি ক'ব পাৰোঁ ফটো উঠোৱা ঠাই বুলি ক'ব পাৰোঁ চাওক আপোনালোকে চাব পাৰে কিমান ধুনীয়া ধুনীয়া ঠাই পাহাৰ নদী ডাঙৰ ডাঙৰ ফেৰী বোট শ্বিপ সেইবিলাকো চলাব পাৰিব আপোনালোকে ইয়াত
চাওক না আপোনালোকে চাব পাৰে, তললৈ নামি যাব পাৰে, তলত পিকনিক প্লেচ আছে, পাৰ্ক আছে, কিন্তু আপোনালোকক অলপ অলপ গাড়ীৰ পৰা যিমানখিনি ভিউ আহে আপোনালোকক অলপ অলপ দেখুৱাই লৈ গৈ আছোঁ। আপোনালোকে চাই থাকক, চাওক না কিমান ধুনীয়া, কিমান আল্টিমেট এটা ভিউ আহিছে। পাহাৰবিল, পাহাৰ, গছ গছনি, হাবি জংঘল, এতিয়া ফাইনেলি আমি আহিলোঁ এটা ব্ৰিজত, যিটো ব্ৰিজৰ পৰা ভিউখিনি চাওক আপোনালোকে চাব পাৰে নদীৰ সিটো কাষৰে কিমান জোপা গছ গছনি, হাবি জংঘল, অভয়াৰণ্য নিচিনা দেখা গৈছে, চাওক না। আৰু এখন ব্ৰিজ পালোঁ, বহুত দীঘল ব্ৰিজ, আপোনালোকে চাব পাৰে কিমান ধুনীয়া ভিউ আহিছে, আপোনালোকক দেখুৱাইছোঁ। গুৱাহাটীৰ পৰা যিটো শ্বিলংলৈকে যিটো ৰাস্তাৰ দুয়োকাষেৰে ভিউ, এ টু জেড ভিউ আপোনালোকক দেখুৱাইছোঁ, চাওক। ৰাতিৰ আন্ধাৰত দেখুৱাব পৰা নাই, যাওঁতে দেখুৱাব পৰা নাই, কিন্তু আহোঁতে আপোনালোকক দেখুৱাই দেখুৱাই লৈ গৈ আছোঁ, চাওক আপোনালোকে চাব পাৰে কিমান ধুনীয়া ধুনীয়া ৰাস্তাৰ ভিউ, বহুত চাফ চিকুণ ৰাস্তাবিলাক, বহুত ভাল লাগিছে, আপোনালোকে চাব পাৰে, চাওক। আমাৰ গাড়ীৰ সন্মুখত আৰু এটা গাড়ী গৈ আছে, এল2, এইবিলাক গাড়ীহে গুৱাহাটীৰ পৰা শ্বিলংলৈকে মানে চলি থাকে লাইন বাছৰ নিচিনা, আপোনালোকে যদি 2-3-4-5 আহিব পাৰে। আৰু আৰু এটা কথা কি জানে, ইয়াত মানে বেছিভাগ মানুহ মানে এজনৰ ঠাইত দুজন বহি বহে গাড়ীৰ ভিতৰত, কিন্তু ভাড়া আপোনাৰ একেই, মানে ধৰি লওক আপোনাৰ যদি 50 টকা ভাড়া হয়, দুজনৰ জেগাত যদি 4 জন বহাই দিয়ে 50 টকাই লয়। আৰু প্ৰায় 2-3 কিলোমিটাৰ অলৰেডি আহিলোঁ, ৰাস্তাৰ ৰাইট চাইডে ট্ৰাক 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 ট্ৰাকেই ৰখি আছে, পাঞ্জাৱী ট্ৰাক, সৰু ট্ৰাক, মিনি ট্ৰাক, আল্ট্ৰা ট্ৰাক, চাওক আপোনালোকে চাব পাৰে, 10-চকীয়া, 12-চকীয়া, 14-চকীয়া, 16-চকীয়া, 6-চকীয়া, 4-চকীয়া, মানে ট্ৰাকেই ট্ৰাক, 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 কিমানো ট্ৰাক চাম আপোনালোকক দেখুৱাইছোঁ, চাওক। প্ৰায় 5 কিলোমিটাৰ অলৰেডি আহিলোঁ, ট্ৰাকেই ট্ৰাক, ট্ৰাকেই ট্ৰাক, কি কাৰণে ৰখি আছে? আপোনালোকে যদি কোনোবাই জানে যে, বা শ্বিলঙৰ পৰা কোনোবাই যদি চাই আছে মোৰ ভিডিঅ'টো, এই ট্ৰাকবিলাক কিয় ৰখি আছে আপোনালোকে কমেণ্টত জনাবচোন প্লিজ, চাওক না। আৰে ইয়াৰ কিমান সময়ৰ পৰা আহি আছোঁ, আহি আছোঁ, আহি আছোঁ, আহি আহি আছোঁ, ট্ৰাকেই ট্ৰাক, ট্ৰাকেই ট্ৰাক, কেতিয়া শেষ হ'ব? ফাইনেলি ট্ৰাক শেষ হ'ল। আৰু এতিয়া আমি পালোঁ, কিবা এটা বাইপাছ আছিলে ইয়াত, পাৰ হৈ আহিলোঁ, কিন্তু বাইপাছটো কিহৰ আছিলে ক'ব নোৱাৰিলোঁ। কিন্তু ৰাতি আন্ধাৰত যেতিয়া গৈছিলোঁ, তেতিয়া এটা ফ্লাইট দেখিছিলোঁ ৰাস্তাৰ কাষত, কিন্তু মনে মনে এতিয়া আহি আছোঁ, বিচাৰি আছোঁ, কিন্তু ফ্লাইটটো পোৱা নাই, মানে এটা স্প্ৰাইট জাইডৰ নিচিনা মানে ৰখি আছে পাৰ্কত, মানে ৰাস্তাৰ কাষতে কিবা এটা পাৰ্ক হ'ব পাৰে, পাৰ্কত ফ্লাইটখন ৰখি আছিলে। ৰাতি আন্ধাৰত জাষ্ট খেলি এবাৰ লাইটৰ পোহৰত দেখা পাইছিলোঁ, কিন্তু ভালকে মানে দেখিব পৰা নাই, কিন্তু ভাবিছিলোঁ এতিয়া আহোঁতে অলপ চাই আহিম ভালকে আৰু আপোনালোককো দেখুৱাম, কিন্তু চকুত নপৰিলে, বেলেগ ৰাস্তা দি আহিলোঁ নে কি না কি ক'বই নোৱাৰোঁ। যিয়ে নহওক, যদি আপোনালোকে মোৰ ভিডিঅ'টো ভাল পায়, তেতিয়াহ'লে এটা লাইকটো বান্তাহে না ভাই, আৰু কমেণ্ট কৰিব প্লিজ, মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক, আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিহে যাব, প্লিজ প্লিজ প্লিজ। আৰু যদি ছাবস্ক্ৰাইব নকৰে বা ভিডিঅ' ছেকেণ্ড টাইম নাচাই, মনত বহুত দুখ লাগিব প্লিজ। আৰু কিবা ধৰ্ণা বা কিবা কাৰ্যসূচী চলি আছে, চাওক, ৰাস্তাটো 50% ব্লক হৈ গ'ল, কিবা কিবি হ'ব, যিয়ে নহওক ভালকৈ বুজিব পৰা নাই কি, যিয়ে নহওক আমাৰ ইমাৰ্জেঞ্চি যাব লাগে, ট্ৰাকটো এটা ছাইডত শেষ হৈছে আৰু এটা ছাইডত আকৌ আৰম্ভ হৈ গ'ল, আৰু আমাৰ সন্মুখত আহি আছে পোষ্টেলৰ গাড়ী, মানে যিবিলাক আমাৰ কাৰণে চিঠি, আধাৰ কাৰ্ড, পান কাৰ্ড যিবিলাক আহে আমাৰ ঘৰলৈ বাই পোষ্টত,
মোৰ কেমেৰাৰ সন্মুখত বা মোবাইলৰ সন্মুখত আহি আছে গাড়ীখন পোষ্টেলৰ হয়। চাগে আমাৰ আধাৰ কাৰ্ডো হ'ব পাৰে এইটো গাড়ীৰ ভিতৰত। শ্বিলঙৰ পৰা গুৱাহাটী, গুৱাহাটীৰ পৰা নগাঁও, নগাঁৱৰ পৰা বৰদা আমাৰ পিনে আহিব পাৰে, হ'বও পাৰে। যিয়ে নহওক, আজিৰ ভিডিঅ'টো ইয়াতেই সামৰি মাৰিছোঁ। যদি আপোনালোকে মোৰ ভিডিঅ'টো ভাল পাইছে তেতিয়াহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ কৰি দিব। আৰু আজি আপোনাৰ ওচৰৰ পৰা বিদায় লৈছোঁ। গুড বাই, গুড ডে, থেংক ইউ, লাভ ইউ গাইজ। প্লিজ ছাবস্ক্রাইব মামাদুর ইউটিউব চ্যানেল, মামাদুর ব্লগ।